প্ৰতি আগ্ৰহী আৰু অভিনয় কৰিব খোজোঁ আৰু সেই হেতুকে গুৱাহাটীৰ জুৰুডস্থিত ISO চাৰ্টিফাইড ইনষ্টিটিউট ল এণ্ড এপ্ৰুভেলত মই এডমিশ্যন কৰিছিলোঁ আৰু সেই তাৰ পৰা মই এটি ডিপ্ল'মা কোৰ্চ কমপ্লিট কৰিছোঁ আৰু সেই ডিপ্ল'মা কোৰ্চৰ অভিজ্ঞতা মোৰ ঘৰ গণেশ নগৰ বামুণীয়াগাঁও গুৱাহাটী 21 মোৰ ফোন নম্বৰ 6900743762 মই সৰুৰে পৰা এক্টিঙৰ প্ৰতি আগ্ৰহী আৰু মই 2022 চনত এডুৱৰ্ল্ডত স্থিত ISO চাৰ্টিফাইড ইনষ্টিটিউট এডুৱৰ্ল্ডত 2022 চনত এডমিশ্যন লওঁ আৰু এটি ডিপ্ল'মা কোৰ্চ লৈ কিনে মই ইয়াৰ পৰা ওলাম আৰু সেই অভিজ্ঞতাৰে আজি এটি সৰু ভিডিঅ' মানে আপোনালোকৰ আগত দিব পাৰিছোঁ। हुजूर मेरा कोई गलती नहीं है, मैंने कुछ नहीं किया, इन दोनों ने ही मुझे जो है ना वो कुहर का रोज जो ना वो मुझे पिला दिया और मुझे बोला था कि मुझे खाना भी खिलाएगा, इसीलिए मैंने हुजूर इसीलिए मैंने उन दोनों को छोड़ दिया था और मैंने छोड़ दिया और मेरा कोई गलती नहीं है हुजूर, मुझे माफ कर दीजिए हुजूर, मैं चलती हूँ, बाय बाय। नमस्कार, मोर नाम मीनाक्षी दास, मोर घर बरसिंगला, मोर फोन नम्बर 6001718709। मैं सरुरे পৰা অভিনয়ৰ প্ৰতি খুব আগ্ৰহী আৰু সেয়েহে 2022 চনত জুলত সুন্দৰপুৰত অৱস্থিত ISO চাৰ্টিফাইড ৰয়েল এডুৱৰ্ল্ড ইনষ্টিটিউটৰ পৰা এটি এক্টিঙৰ ডিপ্ল'মা কোৰ্চ সম্পূৰ্ণ কৰিলোঁ আৰু সেয়েহে মই আপোনালোকৰ পৰা বিচাৰিছোঁ যথেষ্টখিনি মৰম আৰু আশীৰ্বাদ যাতে মই আগলৈ আৰু এনেদৰে আগুৱাই যাব পাৰোঁ আৰু যিহেতু মই অভিনয়ৰ প্ৰতি সৰুৰে পৰা বহুত আগ্ৰহী সেয়েহে মই এটি অভিনয় ক্লিপ আপোনালোকলৈ বুলি আগবঢ়ালোঁ। ধন্যবাদ। কি সুন্দৰ, তোমাৰতো এনেকুৱা ৰূপ এটা থাকিব পাৰে বুলি মই কেতিয়াও ভবা নাছিলোঁ। কি ভাবিছিলা তুমি? তোমাৰ এইটো ৰূপ